নমস্কার বোলো সকলকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। খবৰ কেনেকুৱা কমেণ্ট এটা কৰি জনাব। আজি দেওবাৰ, আপোনালোকৰ দিনটো কেনেকুৱা গ'ল কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। চাকৰিয়াল যদি আপোনালোকে নিশ্চয় যে বিন্দাছ ঘৰত গৰমত মজা লৈছে, ঘৰতে বহি নহয় জানো আম কঁঠালৰ সোৱাদ লৈছে। আপুনি যদি হাজিৰা কৰে তেনেহ'লে ঘৰতে চাগে আপোনালোকে আছে, দেওবাৰ যিহেতু হাজিৰা কৰা মানুহবিলাকে ঘৰতে থাকে। বা আপোনালোকে যদি দোকানত কাম বন কৰে বা বেলেগৰ তাতে কাম বন কৰে, নিশ্চয় আপোনালোকে চাগে আজি দোকানত আছে। বাকী যি কি নহওক, দিনটো কেনেকুৱা গ'ল আপোনালোকে কমেণ্ট এটা কৰি জনাব। আজি খবৰ অৱশ্যে ওলাইছে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহবিলাকৰ কাৰণে, মানে যিবিলাক নেকি দুখীয়া মানুহ তেওঁলোকৰ কাৰণে খবৰ ওলাইছে। তো আপোনালোকে দুখীয়া মানুহ বুলি কওঁতে বেয়া নাপাব, কিন্তু চৰকাৰেই কৈছে যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহবিলাকৰ কাৰণে এইটো এটা বেয়া খবৰ, মানে এটা গুৰুত্বপূৰ্ণ খবৰ দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ। তো আপুনি যদি দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ তেন্তে আপোনাৰ নিশ্চয় ৰেচন কাৰ্ড আছে, মানে আমাৰ ৰেচন কাৰ্ড আছে। তো ডেট মিনছ মই দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ, মানে মই দুখীয়া মানুহ, গতিকে মোৰ ৰেচন কাৰ্ড আছে। তো আপোনাৰো নিশ্চয় ৰেচন কাৰ্ড আছে, কাৰণ আপুনি যদি আপোনাৰ ৰেচন কাৰ্ড আছে মানে আপুনি দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ, গতিকে কোৱা কাৰণে কিন্তু বেয়া নাপাব। তো দুখীয়া হয়তো ভাই হয়, তাত আৰু হাঁহিব লগা কথাটো কি আছে? চ' আমিও দুখীয়া হয়তো হয়, তাতে বেয়া পাব লগা একো নাই। তো আমিও দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ। তো কথাটো হৈ গ'ল যে দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহবিলাকৰ কাৰণে এতিয়া অসম চৰকাৰৰ ফালৰ পৰা এটা নিয়ম বান্ধি দিছে। তো সেই নিয়মটো যদি আপোনালোকে পালন নকৰে তেন্তে আপোনালোকে চাউল নাপাব বুলি কৈছে। আপোনালোকে যে প্ৰত্যেক মাহে মাহে 5 কেজিকৈ চাউল পায়, তো সেই চাউলটো নাপাব। এতিয়া আপোনালোকে ক'ব 5 কেজিতকৈতো বেছি দিয়ে, এজন মানুহৰ প্ৰতি 5 কেজিকৈ দিয়ে, ঘৰত যিজন ব্যক্তি থাকে সেইজনক সেই কেজি দিয়ে। তো আপোনালোকক ক'বলৈ গ'লে আল্টিমেটলি এজন ব্যক্তিক 5 কেজিকৈ চাউল দিয়ে। তো আপোনালোকক যে 5 কেজিকৈ চাউল দিয়ে, তো চাউলটো নাপাব বুলি কৈছে। আৰু মাজে সময়ে কিবাকিবি যে দি থাকে সেইটোও নাপাব বুলি কৈছে। এতিয়া কিয় নাপাব, কি কৰিব লাগিব সকলোবিলাক কম, কেতিয়াৰ ভিতৰত কৰিব লাগিব সকলোবিলাক কম। তো ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। মই শ্ৰীপাঞ্জল গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ ভিডিঅ'টোৰ ফালে, আগবঢ়াৰ আগতে লাইক এটা কৰিব আৰু দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ আপুনি হয়নে নহয় সেইটো কমেণ্ট এটা কৰি জনাব। মইতো ক'লোৱেই মই হয় দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ, কাৰণ মোৰ ৰেচন কাৰ্ড আছে। চ' মই এজন দুখীয়া মানুহ। তো আপোনালোকৰ ৰেচন কাৰ্ড আছেনে নাই, আপোনালোক দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহ হয়নে নহয় সেইটো কমেণ্ট এটা কৰি জনাব। আৰু চিন্তা কৰিব নালাগে, আপোনালোকৰ যদি ৰেচন কাৰ্ড নাই, অসম চৰকাৰৰ ফালৰ পৰা খুব শীঘ্ৰেই আপোনালোকক প্ৰায় 15 লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰিব বুলি জনাইছে। গতিকে আৰু 15 লাখ দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহৰ আমাৰ অসমত নতুনকৈ সৃষ্টি হ'ব, মানে আৰু 15 লাখ নতুন মানুহ দুখীয়া হ'ব। তো বন্ধু বান্ধৱীসকল, খবৰ ওলাইছে অসম চৰকাৰৰ ফালৰ পৰা এতিয়া এটা নতুনকৈ নিয়ম বান্ধি দিছে, আৰু সেই নিয়মটো যদি আপোনালোকে পালন নকৰে, মই পালন নকৰোঁ, আপুনি পালন নকৰে, আপোনালোকৰ ঘৰৰ মানুহে পালন নকৰে, তেন্তে আপোনালোকে বা আমি চাউল নাপাম বুলি জনাইছে। এতিয়া সেই নিয়মটোনো কি? আপোনালোকে হয়তো জানে যে বৰ্তমান যদি আপোনালোকে চাউল আনিবলৈ আপোনালোকে কণ্ট্ৰলৰ দোকানত গৈছে, বা আপুনি যদি চাউল আনিবলৈ কেতিয়াবা গৈছে, তেতিয়া আপোনালোকে গম পাব। যদি কণ্ট্ৰলৰ দোকানত চাউল আনিবলৈ আপুনি যোৱা নাই তেন্তে গম নাপাব। যদি আপুনি গৈছে তেন্তে আপুনি নিশ্চয় জানে যে আজিকালি যেতিয়াই নেকি চাউল আনিবলৈ যাব লগা হয়, তেতিয়া কি হয়, এটা মেচিন থাকে, আৰু সেই মেচিনটোক কোৱা হয় ই পোষ্ট মেচিন। সৰুকৈ এটা মেচিন থাকে, এখন অকণমানি ডিছপ্লে থাকে, এডোখৰ জেগাত এনেকৈ ফিংগাৰপ্ৰিণ্টটো দিব পাৰি, আৰু কেইবাটাও বুটাম থাকে, আৰু তাত এখন ওপৰৰ ফালে শ্লিপাৰ্ছকৈ ওলাই যায় চাউলটো লোৱাৰ পাছত। এতিয়া সেই মেচিনটোক কোৱা হয় ই পোষ্ট মেচিন। আপোনালোকে যেতিয়া নেকি চাউল আনে, আগতে কি হয়, আপোনালোকৰ কাৰ্ডত লিখে, বহীত লিখে। আজিকালি কথাটো হৈ গ'ল কি, কাৰ্ডতো লিখিব, বহীটো লিখিব, তাৰ উপৰিও আজিকালি সেই মেচিনটোত কি কৰিব, এণ্ট্ৰি কৰিব আপোনালোকৰ ঘৰৰ চাউলটো যেতিয়া আপুনি আনিবলৈ যাব। আপোনালোকে যেতিয়া নেকি আপোনালোকৰ ঘৰৰ চাউলটো আনিবলৈ যাব, তেতিয়া আপোনালোকৰ ঘৰৰ যিকোনো এজন সদস্যই সেই মেচিনটোত আঙুলি লগাই দিব লাগিব। তেতিয়া কি হ'ব, আপোনালোকৰ নামত 5 কেজিকৈ চাউল এলট হৈ যাব আৰু এখন স্লিপ ওলাই যাব। আৰু যেতিয়ালৈকে আপোনালোকৰ ঘৰৰ কোনো সদস্যই ফিংগাৰপ্ৰিণ্ট নিদিব, তেতিয়ালৈকে চাউল আনিব নোৱাৰিব, কাৰণ কেন্দ্ৰ চৰকাৰৰ ডাটাবেছত আপোনালোকৰ ডাটাটো এণ্ট্ৰি নহ'ব যে আপোনালোকে চাউল আনিছেনে নাই অনা সেই মাহত। মানে আপোনালোকে মিছা কথা ক'ব নোৱাৰিব, আমি চাউল নাই অনা বুলি কম্পিউটাৰত মাৰি চাব যে কোন এই মাহত চাউল আনিছেনে নাই অনা, তো ওলাই যাব। কোনে আনিছিলে সেইটো ওলাব, কিমান সময়ত আনিছে সেইটো ওলাই যাব, চব ডিটেইলছ মানে ওলাই যাব কেন্দ্ৰ চৰকাৰৰ হাতত। আপোনালোকে মানে মিছা কথা ক'ব নোৱাৰিব। আৰু যি কি নহওক, এই নিয়মটো অৱশ্যে মিছা কথাৰ বাবে উলিওৱা নাই, নিয়মটো উলিয়াইছে যাতে বেলেগৰ চাউল বেলেগে ল'ব নোৱাৰক, তাৰ কাৰণে ওলাইছে। আগতে আছিলে নহয় বেলেগৰ নামৰ ৰেচন কাৰ্ডত বেলেগে চাউল লৈ থাকে, তো সেই নিয়মটো যাতে কৰিব নোৱাৰে, তো তাৰ কাৰণে এই ফিংগাৰপ্ৰিণ্ট দিয়া ছিষ্টেমটো উলিয়াইছিলে। এতিয়া অসম চৰকাৰৰ ফালৰ পৰা জনাইছে যে আপোনালোকে এতিয়া 15 তাৰিখৰ পৰা 25 তাৰিখৰ ভিতৰত আপোনালোকে ই KYC কৰিব লাগিব বুলি কৈছে, মানে আকৌ এবাৰ আপোনালোকে
ফিঙ্গারপ্রিন্ট দিবগে লাগিব। আপোনালোকে আপোনালোকৰ কন্ট্ৰলৰ দোকানীৰ ওচৰত গৈ আপোনালোকে যদি ৰেচন কাৰ্ড এপ্লাই ধৰি লওক, আপোনালোকৰ যদি ৰেচন কাৰ্ড আছে, চাউল যদি লৈ আছে, যদি আপোনালোকে ফিংগাৰপ্ৰিণ্ট নিদিয়ে ন, তো চাউল নাপাব, আপোনালোকৰ নাম কাটি দিব। যেইজন সদস্যই ফিংগাৰপ্ৰিণ্ট দিব সেইজন সদস্যহে চাউল লাভ কৰিব, এই কথা কিন্তু মনত ৰাখিব। কাৰণ বহুতো মানুহ মৰি গৈছে ন, তো তেওঁলোকৰ নামটোতো কাটিব লাগিব, কেনেকৈ কাটিব? বহুতোতো বিয়া হৈ গৈছে, তো তেওঁলোকৰ নামটোতো কাটিব লাগিব, কেনেকৈ কাটিব চৰকাৰে? তো সেইকাৰণে কি কৰিছে, ফিংগাৰপ্ৰিণ্ট দিয়াৰ ব্যৱস্থা কৰি দিছে। চ' আপোনালোকে কি কৰিব, এইবাৰ আপোনালোকে 15 তাৰিখৰ পৰা 25 তাৰিখৰ ভিতৰত গৈ ফিংগাৰপ্ৰিণ্টটো দি থৈ আহিব, নহ'লে কিন্তু চাউল আকৌ নাপাব। এইষাৰ কথা মোৰ মনত ৰাখিব। তো বন্ধু বান্ধৱীসকল, ৰেচন কাৰ্ডৰ যাৰ যাৰ আছে তেওঁলোকে কৰিব লগা সামান্য এইকণে আছে কাম, বেছি চিন্তা কৰিব নালাগে। আধাৰ কাৰ্ডখন লৈ যাব, ৰেচন কাৰ্ডখন লৈ যাব, ঘৰৰ সকলো সদস্য যাব, কণ্ট্ৰলৰ দোকানত গৈ আপোনালোকে ফিংগাৰপ্ৰিণ্টটো দি আহিব। তো বছ, তো ইমানটোৱে আছিলে খবৰ। আজি ভিডিঅ' জনাবলগীয়া খবৰ ইমানটোৱে আছিলে। খবৰটো জানি কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ কৰা হৈছিলে, বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।